ৰাষ্ট্ৰীয় লোক আদালত অৰ্থাৎ নালচাৰ নিৰ্দেশ অনুসৰি সমগ্ৰ দেশৰ লগতে শোণিতপুৰৰ 13খনকৈ আদালততো ৰাজ্যিক আইন সেৱা প্ৰাধিকাৰীৰ উদ্যোগত অনুষ্ঠিত হয় লোক আদালত। লোক আদালতৰ কালিৰ দিনটোত আইন সেৱা প্ৰাধিকৰণে নিৰ্ধাৰণ কৰি দিয়া বিভিন্ন গোচৰৰ বাবে দীৰ্ঘ বিৰতিৰ পিছত তেজপুৰ আদালত চৌহদত এনেদৰে অভাৱনীয় ভিৰ পৰিলক্ষিত হয়। উল্লেখ্য যে কৰোণাৰ সন্ত্ৰাসে জিলাখনত পুনৰ মূৰ দাঙি উঠাৰ সময়তে কালি লোক আদালত উপলক্ষে তেজপুৰ আদালত চৌহদত এনেদৰে জনতাৰ ভিৰ পৰিলক্ষিত হোৱাত আদালতৰ কৰ্মচাৰীৰ লগতে অধিবক্তাসকলেও শংকা ব্যক্ত কৰে। শুনক আদালতৰ এই ভিৰ প্ৰত্যক্ষ কৰি এইগৰাকী যুৱকে এনে ভিৰে পুনৰ লকডাউনৰ পথহে প্ৰশস্ত কৰিব বুলি কৈ এনেদৰে ক'লে সাংবাদিকৰ আগত। বৰ্তমান আমি এতিয়াও কোভিড প্ৰটকল যিখিনি আছে আমি ইয়াত দেখা একেবাৰে পোৱাই নাই। সঁচাৰ্থত ক'বলৈ গ'লে আপোনালোকে দেখিলে প্ৰত্যক্ষ কৰিব ইয়াত হাজাৰ হাজাৰ মানুহৰ ভিৰ হৈছে আৰু এফালে চৰকাৰী নিৰ্দেশনা চলি আছে যে তৃতীয় ঢৌৰ দিশে আমি গতি কৰি আছোঁ। কিন্তু তেনেকুৱা পৰিপ্ৰেক্ষিতত বা তেনেকুৱা অৱস্থাত বৰ্তমান যি লকডাউনটো শিথিল কৰি কিনে এই পৰিস্থিতি আজি যিটো আমাৰ তেজপুৰ কোৰ্টখনত সৃষ্টি হৈছে সেইটো আচলতে সঁচাকৈ দুৰ্ভাগ্যজনক। কিয়, অনাগত দিনত ইয়াৰ পৰা কোভিড সংখ্যা আৰু বঢ়াৰ সম্ভাৱনা আছে আৰু হয়তো আমি আকৌ লকডাউনৰ দিশে গতি কৰি আছোঁ মোৰ অনুভৱ হয়। পুনৰ চাওক, দীৰ্ঘ বিৰতিৰ পিছত কালিৰ দিনটোত বিভিন্ন গোচৰৰ বাবে কেনে অভূতপূৰ্ব সমাৱেশ ঘটিল। জনসাধাৰণৰ এনে সমাৱেশ দেখা পাই এইগৰাকী যুৱতী অধিবক্তাই এনেদৰে ক'লে সাংবাদিকৰ আগত। এইটো দেখা পাই মই এতিয়া কি কমেণ্ট দিম, এতিয়া জুডিচিয়াৰী যি ছিষ্টেম কৰিছে সেইমতে আমি চলিব লাগিব আৰু। আজি আপোনাৰ বহুতখিনি কেছ কম্প্ৰমাইজ চলিছে, সেইকাৰণে মানে বহুত সৰু সৰা কেছ মিনিমাম আজিতো বহুত কেছৰ কম্প্ৰমাইজ হ'ব, সেইকাৰণে আজি ইমান মানুহ মাতি দিছে আৰু কম্প্ৰমাইজৰ কাৰণে সৰু সৰা কেছ। এইটোতো যোৱাটো যাব কাৰণ আমিও অসুবিধা পাইছোঁ, ইমান মানুহ ভিৰ হোৱাৰ কাৰণে আমিও অসুবিধা পাইছোঁ বহুতখিনি মানুহ আৰু। আমিও ভাবিছোঁ লকডাউনৰ ফালে যাব লাগে, এনেকুৱা চিটুৱেশ্যন হৈ থাকিলে আৰু। আপুনি শুনি নিশ্চয় আচৰিত হ'ব যে কালিৰ দিনটোত এই লোক আদালতত বেংক, বীমা কোম্পানী, বিদ্যুৎ পৰিষদ, NIA আদি গোচৰৰ বাহিৰেও আন 600 গোচৰ নিষ্পত্তি কৰাৰ লক্ষ্য লোৱা হৈছে। এই সন্দৰ্ভত এইগৰাকী অধিবক্তাই সদৰি কৰিলে সকলো তথ্য। শুনক কিমান গোচৰৰ বাবে কালি চলিছিল এই লোক আদালত। আজি লোক আদালতত আমি কম্পাউণ্ডেবল, NIA এইবিলাক গোচৰ শোণিতপুৰ জিলাৰ শোণিতপুৰৰ কাৰণে 600 কেছ আমি দিছোঁ। তাৰ ভিতৰত 600 কেছৰ উপৰিও অন্যান্য বেংক প্ৰি লিটিগেশ্যন আৰু APDCL ইঞ্চুৰেঞ্চ কোম্পানী এইবিলাক গোচৰ অতিৰিক্তভাৱে আছে। সেইখিনি বেলেগ ধৰণে সেইখিনি নাম্বাৰ আমি ক'ব নোৱাৰিম এতিয়া, যে গোটেই গোচৰখিনি যেতিয়া ছেটেল হ'ব, ছেটেল হোৱাৰ পাছতহে আমি আপোনালোকক আমি প্ৰকৃত সংখ্যাটো ক'ব পাৰিম কিমান গোচৰ আজি নিষ্পত্তি হ'ব। এতিয়া আমাৰ পূৰ্ণ গতিত বিচাৰ চলি আছে। মুঠতে আমি ইয়াতে 8খন কোৰ্ট ইয়াত আছে, 5খন কোৰ্ট, 3খন গহপুৰত আৰু 3খন বিশ্বনাথত, 2খন গহপুৰত, মুঠতে 13খন আদালতত আজি গোচৰ নিষ্পত্তি প্ৰক্ৰিয়াটো চলি আছে। গতিকে আবেলিকৈ আমি ডিটেইলছ ইনফৰ্মেশ্যনটো পাম কোন আদালতত কিমান গোচৰ নিষ্পত্তি হৈছে। গতিকে এতিয়াই মই আপোনালোকক একজেক্ট ফিগাৰটো ক'ব নোৱাৰিম, কিন্তু আমি আশা কৰিছোঁ এইবাৰ লোক আদালতত যথেষ্ট সংখ্যক গোচৰ নিষ্পত্তি হ'ব। কোভিডৰ ছিটুৱেশ্যনটো আপোনালোকে জানে, অসম চৰকাৰে ইতিমধ্যে সকলো অফিচ কছাৰী খুলি দিছে। কোভিডটো অফকোৰ্ছ গভৰ্ণমেণ্টে কৈছে অলপ কোভিড প্ৰট'কল মানি চলিব লাগে, যিহেতু আজি আমি গোটেইবিলাক আদালততে গোচৰ নিষ্পত্তিৰ কাৰণে দিবলগীয়া হৈছে, গতিকে নেচাৰেলি মানুহৰ ভিৰ অলপ হৈছে। তথাপিও আমি আমাৰ ফালৰ পৰা যিখিনি ব্যৱস্থা ল'ব লাগে, যেনেকৈ ধৰক মাস্ক পিন্ধা, চেনিটাইজ কৰা, আৰু একেলগে নহয় যিসকলৰ গোচৰ আছে তেওঁলোকে এজন এজনকৈ আহি আদালতত গোচৰ নিষ্পত্তি কৰিবৰ কাৰণে আমি ছিকিউৰিটি ব্যৱস্থা কৰা হৈছে আৰু তেনেধৰণে আমাৰ প্ৰক্ৰিয়াটো চলি আছে। যদিও আমাৰ কোৰ্ট কেম্পাছত যথেষ্ট সংখ্যক মানুহ গোট খাইছে, তেওঁলোকে গ্ৰেজুৱেলিহে তেওঁলোকক আদালতত সোমাবলৈ দিয়া হৈছে। ব্যুৰো ৰিপৰ্ট, অগ্নিগড় নিউজ।